এই বছৰৰ বিশ্বকৰ্মা পূজা মানে নগাঁৱতে পালন কৰিব লৈছো আৰু আছো নগাঁৱত বৰ্তমান ঘৰলে মানে ঘূৰি যাবলৈ পৰাই নাই পাখিহঁতৰ ঘৰত আছো তাৰপিছত আজি হৈছে বিশ্বকৰ্মা পূজা এইখন হৈছে আমাৰ গাড়ী একেবাৰে ধুই পখালি চাফ চিকুণ কৰা হৈছে আৰু এইখন হৈছে কাকতৰ গাড়ী মানে এই ঘৰত মানে গাড়ী ধুবলৈ বৰ অসুবিধা পানীৰ অসুবিধা মানে একদম অসুবিধা আৰু কালি ৰাতি কি কৰিলোঁ গম পাইছেনে চিনেমা চাবলৈ গ'লোঁ নগাঁৱত আৰু ৰাতি 12:30 বজাত গাড়ী ধুই আহিছোঁ ৱাশ্বিং চেণ্টাৰত যিহেতু যোৱাকালি চিকচিকীয়াকৈ ধুইয়ে থৈ দিছোঁ আজি অকণমান আৰু এনেই আৰু ওপৰে ওপৰে বা অকণমানি কেইটা ক'ৰ পৰা আহিলা তোমালোকে ক'ৰ পৰা আহিলা গাঁৱৰ পৰা এয়া প্ৰসাদ ক'ৰ পৰা আনিলা যিহেতু জেগাটো ঠেক সেইকাৰণে মানে গাড়ীখন বাহিৰলৈ ওলাই দিবলগীয়া হৈ গৈছে আৰু এইখনো বাহিৰলৈ ওলাব আৰু তাৰপাছত আমি ধুনীয়াকৈ ভিতৰতে নীতি নিয়মখিনি কৰিম আৰু এয়া হৈছে আমাৰ খুৰা আজি খুৰাৰ হেনো জন্মদিন জন্মদিনৰ শুভেচ্ছা জনালো থেংক ইউ ৰাতি পুৱাই পুৱাই লাল চাহ একাপ হাতত লৈ লৈছো আৰু কস্তুৰি একেবাৰে গা পা ধুই ৰেডি আজি ন কি কৰি আছা তুমি ইয়াত মনে মনে কি এৰুৱাই আছা কিন্তু মানে ইউটিউবৰ ষ্টিকাৰ এটা লগাইছিলো লগাই থলো এতিয়া এৰুৱাই আছো এৰুৱাই আছা আনে লগাই তুমি আকৌ এৰুৱাইছা ময়ো আৰু এৰুৱাই দিলোঁ বাপেকে চাব নেকি এই চাইডে চাওক ষ্টিকাৰটো নাই আৰু এইফালেও চাওক ষ্টিকাৰটো নাই এৰুৱাই দিলোঁ আৰু কিবা এটা কাৰণত আৰু এইফালে আমাৰ মা প্ৰসাদ মানে প্ৰসাদৰ কাৰণে যা যোগাৰ কৰি থকা হৈছে খাই লৈছোঁ প্ৰসাদ বিশ্বকৰ্মা পূজাৰ সকলোবোৰ নিয়ম কানুন ধুনীয়াকৈ হৈ গ'ল আৰু আজি বিশ্বকৰ্মা পূজা বুলি আমি বৰদোৱালৈ মানে যাম বুলি ভাবিছো সময় প্ৰায় 2টামান বাজিয়ে গ'ল কি খবৰ গলো মলো ভালেনে তোমাৰ হাঁহিটো বৰ ধুনীয়া দেই যিহেতু এতিয়া আমি শংকৰদেৱৰ জন্মস্থান বৰদোৱালৈ যাবলৈ ওলাইছো সেইকাৰণে অকণমান সাজপাৰবোৰ মানে পিন্ধি লৈছো আৰু খুব আজি ভাল লাগিছে মনটো আৰু ময়ে নহয় আৰু এইফালে কাকুক চাওক ইমান ধুনীয়াকৈ ওলাইছে পাই বৰ ভাল লাগিছে দেই ধুতি চুটি পিন্ধি আৰু এইফালে পাখি আৰু এইফালে কস্তুৰী মাক এইফালে মই দেখাই দিয়া বা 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 ধুনীয়া লাগিছে দেই আজি ধুনীয়া লাগিছে অলপ ঘূৰি দিয়া আকৌ এপাকমান দুইজনীয়ে বা কস্তুৰী ঘূৰি দিছে ব'লা এতিয়া বেছি দেৰি নকৰোঁ আমি গৈ থাকোঁ উঠি ল'লোঁ গাড়ীত আমি সকলোৱে আৰু কিমান টাইম লাগিব ইয়াৰ পৰা আধা ঘণ্টা ন আধা ঘণ্টা আমি গাড়ীৰে যাত্ৰা কৰিব লাগিব গৈ আছো একেবাৰে গাঁৱলীয়া ৰাস্তাৰ মাজে মাজে বা কিমান ধুনীয়া ধুনীয়া পুখুৰী পাই বা মাছ চাছ পোহে চাগে দেই এইফালে পানী একদম বা ইমান ধুনীয়া ধুনীয়া পুখুৰী মাছ চাগে পোহে আৰু এতিয়া আমি বৰদোৱালে যোৱা ৰাস্তাৰে গৈ আছো আমি মানে মেইন ৰাস্তাদি যোৱা নাই গাঁৱৰ ভিতৰৰ ৰাস্তাদি গ'লো আহোঁতে মেইন ৰাস্তাদি আহিম একো নাই গৈ পালে হ'ল বৰ ওখ গছ দেখো ন এডাল কি গছ ধৰিব পৰা নাই ভালদৰে আমি বৰদোৱা থান পাই গ'লো সি সৌ গেটখনৰ পৰা এতিয়া আমি সোমাব লাগিব তাৰ আগতে চাকি বন্তি দুগছিমান লৈ লওঁ গেটখন পাইছোহি এতিয়া আমি খুব ধুনীয়া এখন গেট আৰু ইয়াতে বন্তি এগছি জ্বলি আছে ভিতৰৰ ভাগলৈ আমি সোমাই আহিলোঁ আৰু ভিতৰত শুনিছেনে নাম লৈ আছে আমি প্ৰথমতে চাকি বন্তি জ্বলাই ল'ম আমাক এই ককাজনে দেখা পাই সুধিলে ক'ৰ পৰা আহিছা আমি ক'লো বহুত দূৰৰ পৰা আহিছোঁ তেতিয়া ককাজনে ক'লে আহা মোৰ পাছে পাছে আহা চাকি বন্তিও জ্বলালোঁ ভিতৰত গৈ সেৱা এভাগো ল'লোঁ আৰু এতিয়া আমি চাবলৈ গৈ আছোঁ আকাশী গংগা কিন্তু তাৰ আগতে আমি চাই যাম গুৰুৰ ব্যৱহৃত পাটনাট মানে শ্ৰীমন্ত শংকৰদেৱে গা ধুবলৈ ব্যৱহাৰ কৰা এটা কুঁৱা খুব ধুনীয়াকৈ সংৰক্ষণ কৰি ৰাখিছে চাবলগীয়া বস্তু কিন্তু এই যিটো পুখুৰী দেখা পাই আছে আপোনালোকে এয়াই হৈছে আকাশী গংগা মই জনামতে বা মই শুনামতে এসময়ত হেনো ভকতসকলৰ বহুত পানীৰ নাটনি হৈছিল খোৱা পানীৰ অভাৱ হৈছিল তেতিয়া ভকতসকলে আহি গুৰুজনাক কৈছিল যে খোৱা পানীৰ বহুত অভাৱ হৈছিল কিবা এটা ব্যৱস্থা কৰিব লাগে তেতিয়া গুৰুজনাই ভকতসকলৰ লগত আলোচনা কৰি এটা সিদ্ধান্ত ল'লে যে এটা পুখুৰী খন্দুৱাব লাগে পুখুৰীটো যেনিবা এদিন পাছত খন্দুৱাব কিন্তু তাৰ এদিন আগতে আহি ৰাতি
গুরুজনা আহি জি দুখৰ ঠাইত পুখুৰিটো খন্দুৱাব হেই ঠাই দুখৰত এজোপা বটগছ আছিল আৰু হেই বটগছৰ ওচৰতে আহি গুরুজনা গঙ্গাক হেনু আহ্বান কৰিছিল আৰু গঙ্গাক আহ্বান কৰাৰ লগে লগে আকাশৰ পৰা গঙ্গা নামি আহি হেই বটগছৰ হেনু ওপৰত ধাৰাখাৰি পৰিছিল আৰু বটগছৰ মাটি তলত পুত খাই গৈছিল আৰু তেনেকৈ এটা ডাঙৰ জলাহৰ সৃষ্টি হৈছিল আৰু পাঁচদিনাখন ৰাইজে দেখিলে যে এটা ডাঙৰ জলাহৰ সৃষ্টি হ'ল আৰু তেনেকৈ পানীৰ সমস্যা হেনু দূৰ হ'ল আৰু আকাশৰ পৰা পানী নামি অহাৰ কাৰণে আকাশী গঙ্গাৰ নামটো হল বুলি জনা যায় বহুত সময় পাৰ কৰিলোঁ বৰদোৱা থানত আৰু এতিয়া আমি ওলাই গৈ থাকিম ঘৰলৈকে বুলি নে কি কোৱা হয় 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 ভাগৰ লাগিছে নি খোজকাঢ়ি খোজকাঢ়ি কুকু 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 কষ্টৰী কুকু নেকি এইটো ওলাই আহি আমি গাড়ীখনৰ ওচৰত পাই গ'লো কিন্তু ভাইটি কেইটামান মোৰ পাছে পাছে আহিলে কোৱাচোন তোমালোকে ইয়াতে থাকা হয় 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 ভালকে থাকিবা দেই পেপাৰ এটা ল'লে কস্তুৰীয়ে বজাই দেখুৱা আৰু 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 বাৰ আৰু দোকানখনৰ সন্মুখতে এয়া পাতি থৈ দিছিলে এখনত 60 টকা বুলি কৈছে দুখন ল'লোঁ আৰু 100 টকামান দি বৰদোৱা থানৰ পৰা আমি ওলাই গ'লোঁ গাড়ীত উঠি ল'লোঁ ঘৰলৈ যাওঁ বুলি কিন্তু ঘূৰি অহাৰ পথত আমি দৌল মন্দিৰটো এপাক চাই যাওঁ বুলি আহিলোঁ গাড়ীৰ পৰা নানামো আৰু বাহিৰে বাহিৰে চালোঁ বৰদোৱা থানৰ পৰা আহি অকণমান জিৰণি ল'লোঁ গা পা ধুই জিৰণি মানে কি হ'ল মাথাটো কিয় জানো বিষাইছে নাজানো আৰু কেতিয়াবা কেতিয়াবা মানে মূৰটো বৰ টেং টেংকে বিষায় মানে ধৰিব নোৱাৰি কিয় বিষায় অ' কিনো কস্তুৰী কি হ'ল নো বাদে অ' কস্তুৰী বাদে হৈ আছে অ' হো হো তুমি এইটো খোৱা আকৌ লোৱা অ' ফু কৰিবা দেই উহু আৰু ৰুমটোত বাৰু থাকি ভালেই লাগিছে কাৰণ বম ডাঙৰ এ চি এডাল লাগি আছে আমি এ চি এটা লগাব লাগিব যদি পকা ঘৰ বনাওঁ এই ভগৱান আশীৰ্বাদ দিয়া আৰু সোনকালে যাতে এটা পকা ঘৰ বনাবলৈ পাৰোঁ আৰু আৰু তাৰপাছতে এইফালে এটা পুতলা এইফালে এটা পুতলা এয়া হৈছে পাখিৰ পুতলা এয়া হৈছে কস্তুৰী পুতলা দেখিবলৈ একে মাক জীয়েকৰ দৰে আৰু তাৰপাছত এইফালে চাওকচোন মজা মজা ফটো কিছুমান লাগি আছে বৰ ধুনীয়া ধুনীয়া ফটো এই ফটোখনৰ ওচৰলৈ যদি মই যাওঁ তেতিয়াহ'লে দেখিব পাব এয়া মই এয়া কাকু মনু দেউৰী আৰু পাখি আমি যেতিয়া নাম চাই গৈছিলোঁ মনুদেউৰী ঘৰলৈ তেতিয়া ৰাতি মনুদেউৰী ঘৰৰ পাকঘৰত মানে এখন ফটো মাৰিছিলোঁ বাকী এইখিনি জোনমণি বিশ্ব মনোজ ভাই বৰ্মন সকলোবোৰ আছে আৰু আমি মানে অৰুণাচলত যেতিয়া ফুৰিব গৈছিলোঁ আৰু এইবোৰ ফটোবোৰ দেখি দেখিবলৈ পাইছে আৰু ভাল লাগে মানে এনেধৰণে ফটোবোৰ যদি সাঁচি মানে ধৰক বন্ধ মানে এনেধৰণে যদি উলিয়াই মানে বন্ধাই ৱালত থৈ দিয়ে নহয় কিবা এটা বেছি ভাল লাগে ফটো মানে আমাৰ মোবাইলত বাৰু ফটো থাকে তথাপি মানে এনেধৰণে যদি ফটোবোৰ ৰখা হয় উলিয়াই ৰাতিপুৱাৰ পৰা ভাত খানা আজি বা ৰাতি খানা কি হ'ব নাজানো আৰু অকণমান খবৰ ল'বলৈ আহিছো সেইকাৰণে কিনো এইখিনি ভাত নহয় দেখোন কিবা বেলেগহে ভাতে হয় পোলাও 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 কিহৰ লগত চিকেন চিকেন নে কুকুৰা বিশ্বকৰ্মা পূজা বুলি মানে একদম ভাত খোৱা হোৱাই নাই বিশ্বকৰ্মা পূজা হৈ গ'ল তাৰ পাছতে আমি বৰদোৱালৈ গ'লো বৰদোৱাৰ পৰা ঘূৰি আহি মানে একো এটা খোৱাই নাই কৈছো নহয় অকল চাহ খাইছো এখন বিস্কুট খাইছো এতিয়া সেইকাৰণে বোলো ভাত সোনকালে সোনকালে বনোৱা কিন্তু বনাইছে পোলাও একো নাই দিয়ক খাবলৈ পালেই হ'ল আৰু পেটটো ভৰিলেই হ'ল